পূজা চাবলে আহিছো দে। নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছো। মই মায়ে আপোনাক সকলোকে পুনৰবাৰ মোৰ চেনেল জোহাটৰ বুলি জেমাৰ্চ ব্লগ লৈ এয়া এতিয়া আমি পূজা চাবলৈ আহিছো। আজি নৱমী, ৰাস্তাটোত বহুত ভিৰ, মানে আমি পাৰ হ'বলৈ চেষ্টা কৰিছোঁ, বহুত জাম হৈ আছে। আৰু আজি নৱমী পূজাত বহুত যোৰহাটত মানুহ হ'ব, মানে বিভিন্ন ঠাইৰ পৰা, অকল কেৱল যোৰহাটৰ মানুহেই নহয়, আমাৰ চাৰিওফালৰ জাজি, তিয়ক এইবিলাক ঠাইৰ পৰাও, মৰিয়নী এইবিলাকৰ পৰা, মাজুলীৰ পৰা এনেদৰে মানুহ আহি ইয়াত জাম হয়হি। আৰু আমি আহিছোঁ, মই, ৰুণ, ৰিমলি, আৰু আহিছে ৰিমলি ৰুণৰ দেউতাক। এতিয়া আমি প্ৰথমে যোৰহাট থিয়েটাৰ হলত পূজা চাম। এয়া থিয়েটাৰ হলৰ পূজা দেৱী মা। বহুত ভিৰ হোৱাৰ বাবে ভিতৰলৈ সোমাবলৈ দিয়া নাই, আৰু আমি দানপাত্ৰতে ডনেশ্যন দিছোঁ, খৰচা এটা দিছোঁ, দি সেৱা কৰিছোঁ। আৰু এতিয়া যোৰহাটৰ, মানে যোৰহাটৰ মাজমজিয়াত যিখিনি দেৱী মাৰ প্ৰতিমা আছে সেইখিনি আমি চাম, তাকো আপোনালোকৰ আগত যোৰহাটৰ দেৱী প্ৰতিমা দেখাই যাম। আৰু এইফালে মোৰ বান্ধৱী এগৰাকীকো লগ পালোঁ, ফ্ৰেণ্ডক লগ পালোঁ দেই, আৰু তেওঁলোকক থিয়েটাৰ হলতে আমি এই লগ এৰা দিলোঁ। এতিয়া আপোনালোকক দেখাই যাম, ভিডিঅ'টো শেষলৈকে চাই যাব। এয়া এতিয়া যোৰহাটৰ চক বজাৰৰ সন্মুখত থকা পূজা মণ্ডপ। ভিৰৰ মাজত হেৰাই যাব বুলি ইংলিছ হাতৰ কিপাত ধৰি লৈছোঁ, এইফালে ৰুণকো বাওঁকিতে ধৰাই লৈছোঁ। দুটা তিনিওটা আমি ধুনীয়াকৈ গৈ আছোঁ। আৰু এতিয়া আমাৰ গন্তব্যস্থান হৈছে ঠাকুৰবাৰী, যোৰহাট ঠাকুৰবাৰী ষ্টেচন, ঠাকুৰবাৰীত আমি পূজা চাবলৈ গৈ আছোঁ। ঠাকুৰবাৰী সন্মুখভাগ আমি পাইছোঁহি, ইয়াতো বহুত ভিৰ হৈছে, মানে সৰু এটা গলিয়েদি সোমাই যাব লাগে মণ্ডপৰ ভিতৰলৈ, গতিকে তাত বহুত ভিৰ হৈছে। যোৱাৰ সুবিধা মিলাই লৈ এনেকৈ আমি গৈ আছোঁ। শাৰদীয় দুৰ্গোৎসৱ অতি উলহ মালহে মানুহে, সাৰ্বজনীন পূজা যিহেতু, পালন কৰে। আৰু সকলোৱে দেৱী মাক ভক্ত, মাৰ ভক্ত হৈ দুৰ্গোৎসৱখিনি দেৱীক পূজা কৰে। গতিকে আৰু দেৱীক দৰ্শন দিবৰ বাবে সকলো মানুহ ওলাই আহে, এনেদৰে ভিৰ লাগে। আৰু আমাৰ যোৰহাটৰ পৰিৱেশ আপোনালোকৰ আগত অকণমান শ্বেয়াৰ কৰিছোঁ, চাই নিশ্চয় ভাল পাব। আহকচোন ভিডিঅ'টোৰ মাজলৈ সকলো শেষলৈকে চাই দেখুৱাই যাম। আৰু এয়া হৈছে যোৰহাট ৰূপহীয়ালী দেৱী মণ্ডপ, মই দেখুৱাই গৈ আছোঁ, শেষলৈকে চাই যাব। আৰু ইমান ভিৰ হৈছে চাওকচোন, মানে আমি নিজে খোজ নেকাঢ়িলেও হ'ব, ইটোৱে সিটোৱে ঠেলা মাৰি দি গৈ থকা নিচিনা হৈছে। আৰু তাৰ মাজতে, ভিৰৰ মাজতে সেই পৰিৱেশ, পূজাৰ মণ্ডপভাগ আমি চাবলৈ আগবাঢ়ি গৈছে। ইমান সুন্দৰকৈ বনাইছে, নহয় জানো, জনসাধাৰণৰ কাৰণেতো বনাইছে পূজা কমিটিয়ে। গতিকে আমি, আমাৰ নিচিনা মানুহে যদি আমি পূজাবোৰ নাচাওঁ, তেতিয়াহ'লেতো আমি আধৰুৱা হৈ থাকিম। এই দেৱী মাক দৰ্শন নিদিলে আমাৰ বছৰটোৰ কাৰণে মনটো বেয়া লাগি থাকিব। যিখিনি দেৱী মাক আমি অকণমান হ'লেও অনুপাত জনাব লাগিব, গতিকে তাৰ আশাতেই আমি গৈছোঁ পূজা চাবলৈ। যোৱাৰ বাট এফালে দিছে আৰু ঘূৰি অহাৰ বাট অন্যফালে দিছে, আৰু গতিকে বেছি লাহে লাহে অহা যোৱা কৰিবও নোৱাৰি। মানুহৰ সমাগমৰ মাজতেই আমি ইজনে সিজনে লগ ধৰি এনেকৈ ওলাই আহিছোঁ, আৰু এনেদৰেই আকৌ অন্যভাগ পূজা চাবলৈ আমি আকৌ আগবাঢ়ি গৈছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাই যাব, কোনো স্কিপ নকৰিব। যোৰহাটৰ পূজাৰ এইবাৰ যোৰহাটত প্ৰথম, যোৰহাটত তথা নহয় সমগ্ৰ অসমতে প্ৰথম হোৱা পূজা মণ্ডপভাগ মই আপোনালোকক দেখাম, দেখুৱাবলৈ আগবাঢ়ি গৈ আছোঁ, আপোনালোকে শেষলৈকে চাই যাব।
আৰু এতিয়া আমি আহি আছোঁ যোৰহাট জেপিয়াৰলৈ। যিহেতু এই ঠাইখনেই গড়ালি, যোৰহাটৰ গড়ালি বুলি কয়, আৰু এই ঠাইতেই কেইবাভাগো পূজা পাতিছে, গতিকে তাতেই বেছি মানুহৰ সমাগম হয়। আৰু এয়া পৰিৱেশ চাওকচোন, কিমান মানুহৰ সংখ্যা নাই, অগণন ভক্তৰ ভিৰ, আৰু সকলোৱে পূজা চাবলৈ যায়। আচলতে কোনেও কাকো অকণো অসুবিধাৰ সন্মুখীন হ'বলৈ নিদিয়ে, ইজনে সিজনৰ নিজৰ পৰিয়ালৰ লগতে পূজা চাবলৈ আগবাঢ়ি গৈছে। খুবেই ভাল লাগিছে পৰিৱেশটো দেখি, আৰু তাৰ মাজতেই আমিও গৈ আছোঁ আৰু আপোনালোককো যোৰহাটৰ পৰিৱেশ দেখুৱাই গৈ আছোঁ। ইমান ভিৰ যদিও কোনো ঠাইতে কাকো একো অসুবিধাৰ সন্মুখীন হ'বলৈ দিয়া দেখা নাই, হোৱা দেখা নাই। কিয় জানেনে, এই মানে তাত সকলো ঠাইতে প্ৰশাসনিক বিষয়াসকলে ছিকিউৰিটিৰ ব্যৱস্থা কৰি দিছে। আৰু এতিয়া আমি মানুহৰ ভিৰ ফালি ফালি গৈ আছোঁ আমাৰ যোৰহাট জেপিয়াৰলৈ। চাওকচোন তাৰ পৰিৱেশ কিমান সুন্দৰ। আৰু এইভাগেই হৈছে সেই দেৱী মা প্ৰতিমা, যিভাগ সমগ্ৰ অসমৰ ভিতৰতে প্ৰথম হৈছে, সৰ্বশ্ৰেষ্ঠ দেৱী প্ৰতিমা ঘোষণা কৰিছে, প্ৰথম পুৰস্কাৰ লাভ কৰিছে মানে দেৱী প্ৰতিমাই। সকলো ধৰ্মৰ আয়োজক জনাব পাৰি আমি অতি আনন্দিত হৈছোঁ। এই বছৰ প্ৰতিমা প্ৰতিযোগিতাত সমগ্ৰ অসমৰ ভিতৰত প্ৰথম পুৰস্কাৰ লাভ কৰিছে জেপিয়াৰ দুৰ্গাপূজা কমিটি। জেপিয়াৰ দুৰ্গাপূজা কমিটিয়ে এই বছৰৰ প্ৰতি বছৰে পতাৰ দৰে এই বছৰো দেৱী প্ৰতিমা পাতিছিলে জেপিয়াৰত, আৰু জেপিয়াৰ দেৱী প্ৰতিমাই সমগ্ৰ অসমতে প্ৰথম পুৰস্কাৰ লাভ কৰিছে, নগদ 1,00,000 টকা। আৰু ভালেই লাগিছে আমাৰ যোৰহাটৰে হৈছে যিহেতু। এই সফলতা কেতিয়াও সম্ভৱ হোৱা নাছিলে, সেয়েহে জেপিয়াৰ দুৰ্গাপূজা কমিটিৰ ফালৰ পৰা আপোনালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছো। আৰু এতিয়া আমি গৈ আছোঁ যোৰহাটৰ থানাৰলৈ। এইফালে এয়া থানা ৰোডত দেৱী প্ৰতিমা চাই আমি এতিয়া ঘৰমুৱা হ'ম আৰু। গতিকে যোৰহাটত হোৱা কেইবাভাগো দেৱী প্ৰতিমাক আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিলোঁ। নিশ্চয় ভাল পালে, এটা লাইক কৰিব, নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰিব। আৰু অসমৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ তথা প্ৰথম পুৰস্কাৰ পোৱা দেৱী প্ৰতিমাকো আপোনালোকক দেখুৱালোঁ, গতিকে সেই তাৰ কাৰণেও এটা লাইক কৰিব। আৰু এতিয়া আমি এই দেৱী প্ৰতিমা চাই লৈ খাই বৈ ল'ম কি কি খাওঁ, আৰু হোটেলত খোৱাতকৈ আমি ৰাস্তাৰ কাষত বহা হোটেলত খাই বেছি ভাল পাওঁ আজি পূজাৰ দিনাখন, গতিকে তাতেই খাই ল'ম। আৰু পূজা বুলি ক'লে আমি ৰাস্তাৰ কাষত নতুনকৈ যিখিনি ফাষ্টফুডৰ দোকান হয় সেইখিনিতে আমি খাই ভাল পাওঁ, গতিকে আমি তাতেই খাবলৈ ল'লোঁ। আৰু ইয়াত পাও ভাজি, চিকেন বিৰিয়ানী, চিকেন চাওমিন এনেকৈ আছে, চিকেন ৰোল, এইবিলাক আমি এতিয়া চিকেন চাওমিন খাইছোঁ। কিন্তু আগৰ তুলনাত, ডেইলি খোৱাৰ তুলনাত প্লেটখনত বহুত কম দিয়ে, তথাপিতো ভালদৰে খাবৰ বাবেতো খাবই লাগিব, সেইকাৰণে চিকেন চাওমিন খাই ল'লোঁ। তাৰপাছত চিকেন ৰোল দুটা, চিকেন ৰোল দুটা পেকিং কৰি ল'লোঁ। আৰু এতিয়া আমি খাই বৈ লৈ ঘৰমুৱা হৈছোঁ। আৰু ক'ৰবাত গ'লে হোটেল বা ৰেষ্টুৰেণ্টত খোৱাৰ অভিজ্ঞতাটো সদায় থাকে, গতিকে এনেদৰে ফাষ্টফুড ৰাস্তাৰ কাষত নতুনকৈ বনোৱা বহা
হোটেল বিলাকত খাই বেছি ভাল লাগে, কিন্তু তেওঁলোকেওতো আমি খাব আমাৰ নিচিনা মানুহে খাবৰ বাবেইতো যোগাৰ কৰিছে, বনা এখন এখন হোটেল দিছে, আৰু সেইকাৰণে আমিও খাবলৈ ল'লোঁ আৰু ঘৰলৈ কিবা এটা লৈ আহোঁ বুলি হোটেলত সোমাই ল'লোঁ। তাৰপাছত এয়া ৰিমলিৰ ভাগৰ লাগিছে, তাই গাড়ীৰ ওচৰতে অকণ ভাগৰ মাৰিছে, তাই ধুনীয়া ফুলদানি এটা কিনি লৈছে ঘৰলৈ, আৰু এতিয়া আমি ঘৰলৈ আহি আছোঁ। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে সকলোকে ধন্যবাদ। নতুনকৈ আজি যিসকল আহিছে তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব। পুনৰ লগ পাম অন্য এটা ভিডিঅ'ৰে, আজিলৈ আহিছোঁ, ধন্যবাদ।